ৰাতিপুৱা এখন পৰ্ট্ৰেট আৰম্ভ কৰিবলৈ লৈছোঁ। এয়া পেঞ্চিল স্কেটছটো দেখাই দিছোঁ। এইটো স্কেটছটো সম্পূৰ্ণ হৈছে। বহুত বেছি চিনি পোৱাকৈ কৰা নাই, মই জাষ্ট গম পালে হ'ল। বাকীখিনি কালাৰ কৰি যাম এতিয়া। এয়া এক্ৰিলিক কালাৰেৰে কৰিম। ৰংসমূহ উলিয়াই লৈছোঁ। এতিয়া প্লেটত মিক্স কৰি অলপকৈ কৰি যাম। মোবাইলটো কেমেৰা ষ্টেণ্ডত থৈ লওঁ, তাৰপিছত বাকীখিনি দেখুৱাই যাম। এতিয়া ৰাতি আকৌ 9টাই বাজিল। এই 9টা বজাত কাম আৰম্ভ কৰিছোঁ। বহুখিনি কাম হ'ল, কিন্তু আৰু কিছু কাম বাকী আছে। আগত দেখুৱাখিনিৰ পৰা এইখিনিলৈকে মাজতে অলপমান স্কিপ হৈ গ'ল, এইখিনি মাজতে দেখুৱাব নোৱাৰিলোঁ। কিন্তু এতিয়া ইয়াৰ পৰা আকৌ মই আগবাঢ়ি যাম এতিয়া কাম কৰিম।
একবাৰ বাহিৰত, একবাৰ ভিতৰত, একবাৰ দিনত, একবাৰ ৰাতি, একবাৰ গধূলি এনেকৈ আহি ছবিখন আঁকা সম্পূৰ্ণ হ'ল। এতিয়া ছবিখন বাইণ্ডিং কৰিব যাওঁ। বাইণ্ডিং কৰি উঠি ছবিখন আকৌ ঘৰত দিবলৈ যাম। এয়া বাইণ্ডিং বা ফ্ৰেমিং কৰিছে আৰু এয়া ফ্ৰেমিং কৰাৰ পিছত আহিলোঁ ঘৰত দিবলৈ। আৰু এয়া ছবিখন শেষত ফুলি দেখুৱালোঁ। আৰু পিছত ধুনীয়াকৈ ছবিখন বেৰত আঁৰি থ'লে এনেকৈ।